নমস্কাৰ ছাৰ বাইদেউসকল, মই ৰাজিবুল, আপোনালোকে চাই আছে জ্ঞান টুল। আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক ক'বলৈ ওলাইছোঁ যোৱা 2024 বৰ্ষৰ যি গুণোৎসৱ হৈ গৈছে তাৰ ফলাফল ইতিমধ্যে প্ৰকাশ হৈছে। আপোনালোকে ইয়াৰ ফলাফল ইতিমধ্যে লাভ কৰিছে আৰু আপোনালোকৰ এই গুণোৎসৱৰ ফলাফলত যি বিদ্যালয়ৰ এক্সটাৰ্নেল ইভেলুৱেটৰ ছাৰ আছিলে, বহি মূল্যায়ক আছিলে, তেখেতে আহি পেলাই আপোনাৰ বিদ্যালয়খন অবজাৰভেশ্যন কৰি পৰিদৰ্শন কৰি সিদিনাখন কি টোকা লিখি থৈ গৈছে আৰু আপোনাৰ যি একাডেমিক পাৰফৰ্মেঞ্চ বা কমিউনিটি পাৰ্টিচিপেশ্যনত কিমান মাৰ্ক দিছে সেয়া আপুনি চাব পাৰিব আজিৰ পৰা। আৰু সেয়া আপুনি কেনেকৈ চাব তাৰ প্ৰচেছটো মই আপোনালোকক ক'বলৈ ওলাইছোঁ ইয়াতে। চ' পোনপ্ৰথমে আপুনি আপোনাৰ মোবাইলৰ যিকোনো ব্ৰাউজাৰ এটালৈ গৈ ইয়াত দেখিব পাৰিছে গুণোৎসৱ 2024.in চাৰ্চ কৰিব। চাৰ্চ কৰি পেলাই এইটো ৱেবছাইটত আহিব। ইয়াৰ পিছত দেখিব পাৰিছে গুণোৎসৱ ৰিজাল্ট 2024 লাইভ নাওৰ লগতে লগ ইন অপশ্যনটো আছে। লগ ইন অপশ্যনটোত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ দেখিবলৈ পাব। স্কুল লগ ইনত ছিলেক্ট কৰিব। স্কুল লগ ইনত ক্লিক কৰিব। স্কুল লগ ইনত ক্লিক কৰাৰ লগে লগে ইয়াত আপোনাৰ বিদ্যালয়ৰ ইউডাইচ কোডটো এণ্টাৰ কৰিব আৰু লগতে আপোনাৰ বিদ্যালয়ৰ পাছৱৰ্ড যোনটো আপুনি দিছিলে সেই পাছৱৰ্ডটো ইয়াতে এণ্টাৰ কৰিব। যাতে মই ডিফল্ট পাছৱৰ্ড এটা দি মৰিগাঁও জিলাৰ এখন বিদ্যালয়ত গুণোৎসৱৰ ৰিপৰ্ট মই দেখাই আছোঁ ইয়াতে আপোনাক। ইয়াতে মই ডিফল্ট পাছৱৰ্ড এটা দি মৰিগাঁও জিলাৰ এখন বিদ্যালয়ত অৰ্থাৎ আপাৰ প্ৰাইমাৰী স্কুলৰ ৰিপৰ্ট মই দেখাই আছোঁ। ইয়াতে আপোনাৰ ৰাইট ছাইডত চাব চিম্বল এটা আছে, মেনু অপশ্যনত গৈ ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ লগে লগে লেফ্ট ছাইডত এটা অপশ্যন ওলাই আহিব ডেছবৰ্ড, স্কুল ইভেলুৱেশ্যন ফৰ্ম, এক্সটাৰ্নেল ইভেলুৱেটৰ, স্কুল ইভেলুৱেশ্যন ৰিপৰ্ট, এক্সটাৰ্নেল ইভেলুৱেটৰ, অবজাৰভেশ্যন ৰিপৰ্ট। চ' ইয়াত আপুনি চাব পাৰে এক্সটাৰ্নেল ইভেলুৱেটৰ স্কুল ইভেলুৱেশ্যন ৰিপৰ্ট। এক নম্বৰটো যোনটো নিজৰ বিদ্যালয়ৰ ৰিপৰ্টটো আপুনি ছাবমিট কৰিছিলে আৰু এক্সটাৰ্নেল ইভেলুৱেটৰ ছাৰে বা বাইদেউ তেখেতে কি চেঞ্জেছ কৰিছিলে এইটো আপুনি ইয়াত 3 নম্বৰ অপশ্যনটোত ক্লিক কৰি দেখিব পাৰিব। ইয়াত দেখিব পাৰিছে মই ধুবনকাৰী মধ্য ইংৰাজী বিদ্যালয় এখনৰ তাৰ ফলাফল ইয়াত আপোনাক দেখুৱাই আছোঁ যে ৰিমাৰ্কছ আৰু কি ডেছক্ৰিপশ্যন দিছে এক্সটাৰ্নেল ইভেলুৱেটৰজনে। ইয়াত টোটেল মাৰ্কছ অবটেইন দেখিব পাৰিছে, কিমান মাৰ্কছ আপুনি পাইছে আৰু ইয়াত আপুনি যিবিলাক ক্ৰাইটেৰিয়া দিয়া হৈছিলে তাত কি কি চেঞ্জেছ হৈছিলে আৰু আপুনি কোনটো ক্ৰাইটেৰিয়াত কিমান মাৰ্কছ পাইছে ইয়াত দেখিব পাৰিছে। পোষ্ট গুণোৎসৱ ইনিচিয়েটিভ এজ পাৰ ৰেকৰ্ড এণ্ড ডিছকাশ্যন ষ্টুডেণ্ট এণ্ড স্কুল ৰিপৰ্ট কাৰ্ড শ্বেয়াৰ্ড উইথ পেৰেণ্টছ গাৰ্জেন SMC SMDC ইয়েছ, ইয়াত কিমান মাৰ্কছ পাইছে, ফুল মাৰ্কছ পাইছে। গতিকে প্ৰত্যেকটো কেটেগৰীৰ আণ্ডাৰত কিমান মাৰ্কছ পাইছে আপুনি ইয়াতে শ্ব' কৰি আছে, ধুনীয়াকৈ চাব পাৰিব আপুনি এইটো ডাউনলোডো কৰিব পাৰিব, ডাউনলোডৰ অপশ্যনো দিয়া আছে। আৰু ইয়াৰ পিছত আপুনি পুনৰ মেনু অপশ্যনত গৈ ক্লিক কৰি চাব পাৰিব এক্সটাৰ্নেল ইভেলুৱেটৰ অবজাৰভেশ্যন ৰিপৰ্ট। ইয়াতে 3 নম্বৰ অপশ্যনটো এৰিয়া অফ অবজাৰভেশ্যন কি আছিলে, একশ্যন টেকেন অন লাষ্ট ইয়াৰ, যোনটো প্ৰথম প্ৰশ্ন আছিলে যে অবজাৰভেশ্যনৰ এৰিয়া কি আছিলে গুণোৎসৱ 2023-ৰ। এক্সটাৰ্নেল ইভেলুৱেটৰ ছাৰে যি অবজাৰভেশ্যন দিছিলে তাৰ ভিত্তিত কি পৰিৱৰ্তন কৰা হৈছে ইয়াত তেখেতে লিখিছিলে যে স্কুল ৱাজ গ্ৰেডেড A অন দ্য বেচিছ অফ ইটছ প্ৰিভিয়াছ ইয়াৰ পাৰফৰ্মেঞ্চ, এ ৰিমাৰ্ক অন এভৰিথিং ইজ গুড ৱাজ মেড বাই প্ৰিভিয়াছ ইয়াৰ এক্সটাৰ্নেল ইভেলুৱেটৰ, স্কুল মিছ বাই লিটিল টু চিকিউৰ A+। ইনফ্ৰাষ্ট্ৰাকচাৰৰ ক্ষেত্ৰত তেখেতে লিখিছে যে বিদ্যালয়খন প্ৰপাৰলি মেইনটেইন হৈ আছে, ক্লিন আৰু হাইজিন আছে এনভাইৰনমেণ্ট, কিন্তু বিদ্যালয়খনৰ প্ৰপাৰ বাউণ্ডেৰী ৱালটো নাই। আৰু 3 নম্বৰত কৈছে ষ্টুডেণ্টছ বেছিক একাডেমিক পাৰফৰ্মেঞ্চ, এইটো গুড লিখিছে, এডুকেট ছাপৰ্ট এণ্ড ৰিচোৰ্চ ইজ ইম্পৰ্টেণ্ট, আৰু ইন'ভেশ্যন বাই টিচাৰ্ছ এণ্ড ষ্টুডেণ্টছ। তে আপোনাৰ বিদ্যালয়খনৰ এক্সটাৰ্নেল ইভেলুৱেটৰজনে কি কমেণ্টছ দি গৈছে আপুনি তাত অতি সোনকালে গৈ লগ ইন কৰি চাব পাৰিব। আশা কৰিছোঁ ছাৰ বাইদেউসকল আপোনালোকে বুজিব পাৰিছে। যদি কিবা অসুবিধা পাইছে তেন্তে নিশ্চয় কমেণ্ট কৰি মোক তলত জনাব। ধন্যবাদ ছাৰ বাইদেউসকল, আজিলৈ ইমানেই। যদি ভিডিঅ'টো চাই ভাল পাইছে তেন্তে লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ ইমানেই, পুনৰ লগ পাম পৰৱৰ্তী ভিডিঅ'ত এক নতুন টপিকৰ সৈতে।